অসমৰ পৰিৱেশ অসমৰ ঠাই চাহপাত চিঙি আছে মোৰ ৱাইফ হেল্ল' হাই নমস্কাৰ মোৰ প্ৰিয় বন্ধুসকল সকলো অসমবাসী ৰাইজলৈ স্বাগতম মোৰ নতুন ভিডিঅ'লৈ কালি মই বনাইছিলোঁ আপুনি দেখিলে যে মৰমৰ জোনমণি বাইদেউৰ কাৰণে কবিতা আৰু যদি মই নবনাওঁ তেওঁ বেষ্ট ফ্ৰেণ্ড জিম্পি বাইদেউলৈকে কিবা এটা যদি নিলিখোঁ তেন্তে বেয়া পাব চাগে মই জানো সেইকাৰণে মই আজি তেওঁৰ কাৰণে মৰমীয়াল কেক কথা খাই আনকি কবিতা অলপতো আগবঢ়াব বিচাৰোঁ যাতে আপুনি লাষ্টলৈকে চাব আৰু আপুনি তেওঁৰ মৰমীয়াল কবিতা নিশ্চয় শুনিব পাব নহয় মই ধনী নহয় মই দুখীয়া তোমাৰ কাৰণে জুম্পি হলো মই বলিয়া তুমিয়ে শুন তুমিয়ে জুম্পি চাদা খাওঁ অলপ তিয়াহো অলপ চোন মৰম চেনে ল'বা দিয়াচোন অলপ বগা চাদা খাই যাওঁ দূৰলৈ মৰম কৰিম জুম্পি তোমাক পাছলৈ বৰষুণৰ পানী খাওঁ মই লাও পানী তোমাক নাপালে জুম্পি হৰে মোৰ চকু পানী জোনত আছে দাগ জুম্পি তুমি হবা সজাগ আহিছো ল'বলৈ মই তোমাক পলাই সুন্দৰ পৰিৱেশ সুন্দৰ ঠাই তুমি হবা জুম্পি মোৰ ছেকেণ্ড ৱাইফ গাড়ী ঘোঁৰা নাই আছে মোৰ বাইক জোনমণিৰ লগৰ হৈ থাকিবা সদায় হয় মই অসমীয়া ভাৰতবৰ্ষ মোৰ দেশ যাওঁ মই আগবাঢ়ি সহায় কৰিব মোক অসমবাসী